কর্মচারী যি সকল আছে তেওঁলোকে কেবল মাহেকৰ মূৰত স্যালাৰিটো পাবৰ বাবে কাম কৰি থকা নাই তেওঁলোকে যোনখিনি কাম কৰিছে প্ৰত্যেকটো বিভাগতে যি সকল কর্মচারী চকীদাৰ পিয়নজনৰ পৰা আৰম্ভ কৰি উপযুক্ত ডাঙৰ বিষয়াজনলৈকে তেওঁলোকৰ বাবে আমাৰ সিস্টেমটো চলি আছে আজি আমাৰ মন্ত্ৰী এমএলএ এমপি সকলে ডাঙৰ ডাঙৰ কথা ক'ব পাৰিছে কাৰণ এসাম মানুহে ৰাতি দিন কষ্ট কৰি কাম কৰি আছে আৰু ইয়াৰ বিনিময়ত তেওঁলোকে নিজৰ জীৱনৰ এটা গোটেই গুৰুত্বপূৰ্ণ সময়টো সরকারি ব্যবস্থাটুক যেতিয়া অর্পণ করে দিছে তার বিনিময়ত তেওঁলোকর যেতিয়া 60 বছর হব তেওঁলোকে যে বয়সত উপার্জন করব নোৱাৰা হব সেই সময়খিনিৰ দায়িত্ব লোৱাটো আসলে সরকারের এটা এটা রেসপন্সিবিলিটি তেওঁলোকৰ দায়িত্বটো তেওঁলোকক তার বিনিময়ত তেওঁলোকৰ সিকিউরিটিটো দিয়াটো আর ইয়াত আপুনি এটা অলপ আগতে প্রশ্ন এটা সুধিছিলে যে সরকারে তেওঁলোকৰ দায়িত্ব নলয় মোৰ প্রশ্নটো হল কোনে লব সরকারেতো নলয় ইনফেক্ট কোনো নলয় শেয়ার মার্কেট আজি আমাক আসলে এনেকুৱা হৈছে যিটো সপোন দেখুৱা হৈছে এই ডিমনিটাইজেশনৰ সময়ত আসলে প্রধানমন্ত্রী মহোদয় 15 লাখ টকাটোৰ নিচিনা এটা সপোন দেখুৱা হৈছে যে এনপিএছত বহুত টকা উপার্জন কৰাৰ সম্ভাৱনা থাকিব পাৰে সম্ভাৱনা থাকিব পাৰে সেয়া সম্ভাৱনাক নুই কৰিবলৈ খোজা নাই কিন্তু কথাটো হৈছে শেয়ার মার্কেটটো কিমান ভয়ংকৰ হ'ব পাৰে এইটো আদানীয়ে প্রমাণ কৰে সন্মুখত বিশ্বৰ আটাইতকৈ ধনী ব্যক্তিজন তেওঁৰ ঘৰখন পতন হ'বলৈ এসপ্তাহো নেলাগে শেয়ার মার্কেটত এটা রিপোর্টে ইন্ডিয়ান ইন্ডিয়ান কমপ্লিট শেয়ার মার্কেট নট অনলি আদানি গোটেই ইন্ডিয়ান শেয়ার মার্কেটটো বিধ্বস্ত করে পেলালে তছনছ করে পেলালে ইউক্রেন রাশিয়া ওয়ারৰ সময়ত গোটেই এনপিএস এমপ্লয়িজৰ প্রত্যেকৰে 30,000-25,000 কমি গৈছিলে গোটেই এখন ওয়ার যত আমি আমাৰ ইন্ডিয়াৰ লগত জড়িত নহয় আসলে ইকনমিটো ইখন দেশৰ লগত সিখন দেশৰ এনেকৈ জড়িত যে রাশিয়া ইউক্রেনৰ ওয়ারৰ কাৰণে আমাৰ বহু মানুহৰ বহুত টকা লোকচান হল শেয়ার মার্কেট ক্রেশ হৈছে এতিয়াও এবাৰ আদানিৰ এই ঘটনাটো সময়ত আমাৰ ইন্ডিয়ান শেয়ার মার্কেট উঠিবলৈ বহুত টাইম লাগিব আৰু তাৰ পাছতো আমি দেখিছো যে এলআইসিৰ দৰে কোম্পানীয়ে আদানিক উদ্ধাৰ কৰিবৰ কাৰণে তাত দুজন নামী পৰিছে আৰু তাত দম বিনিয়োগ কৰিছে এতিয়া মই দুটা উদাহৰণ আপোনাক দিওঁ এটা অপিএছ আৰু এটা এনপিএছ অপিএছত ধৰি ললো এজন মানুহৰ ৰিটায়াৰমেণ্টৰ সময়ত বেছিক পে 10,000 মাত্ৰ 10,000 টকা তেওঁ বেছিক চেলাৰি তাৰ পাছত তেওঁৰ যোনটো এছিউড পেঞ্চন সেইটো 5,000 50% তাৰ পাছতে তেওঁ যদি দিয়ে ধৰো তেতিয়া হৈ গ'ল 4% মিলাই পেলাই 5,200 টকা তেওঁ এছিউড পেঞ্চন পালে এতিয়া আহিলো এনপিএছৰ কথালৈ এনপিএছত যোনটো ধৰি ললো এজন মানুহৰ 1,00,000 টকা চাব দেই উদাহৰণ দুটাত মই এফালে 10,000 দিছো এফালে 1,00,000 1,00,000 টকা তেওঁ পাৰ মান্থ চেলাৰি পায় ধৰি ললো মান্থলি ইনক্ৰিমেণ্ট তেওঁ নহয় ধৰি ললো ফিক্স 1,00,000ে পায় হিচাপটোৰ বাবে তেওঁ টোটেল যোনটো কৰ্পাছ হ'ব সেইটো 18 বছৰত হ'ব 7,55,680 টকা এনপিএছত যিটো তেওঁ মিনিমাম মিনিমাম যোনটো তেওঁ ইনভেষ্টমেণ্ট হ'ব ফাইনেন্স কোম্পানী যেনেকে এলআইচি এছবিআই লাইফ এইচডিএফ লাইফ এইবোৰত তেওঁ মিনিমাম ইনভেষ্টমেণ্ট হ'ব 21,60,000 টকা আৰু তেওঁ যোনটো তেওঁ হেৰি পাব পেঞ্চন পাব ৰিটায়াৰ্ড তেওঁৰ যোনটো এমাউণ্ট পাব 12,111 টকা তাৰ মানে 1,00,000 টকা চেলাৰি পোৱা মানুহ কিমানজন আছে 10,000 টকাৰ দৰমহা পোৱা মানুহজনে 5,200 টকা পাইছিল আৰু 1,00,000 টকা চেলাৰিজ বুলি যদি ধৰো তেওঁ পাব আচলতে 12,111 টকা এভাৰেজ 1,00,000 গতিকে তাততো ইনক্ৰিমেণ্টৰ প্ৰসংগবোৰ অনাই নাই তো এতিয়া 1,00,000 টকা চেলাৰি কোনখিনি মানুহে পায় কিমান তাৰমানে সেইটো অৱস্থাত আমি দেখিছো যোনখিনি হিমন্ত বিশ্ব শৰ্মাদেৱে কৈ দিলে যে আমি 35%হে গম পাম গোটেই কাৰবাৰটো কাৰণ ৰিটায়াৰমেণ্ট তাৰ পাছতহে এই ডিবেটটো এটা প্ৰিমিচৰ বুলি কৈছে কিন্তু এতিয়া আমাৰ হাতত যোনবোৰ উদাহৰণ আছে ডক্টৰ ভূঞা কলেজ প্ৰিন্সিপাল তেওঁ মান্থলি পেঞ্চন পাইছে 2,885 টকা কলেজৰ প্ৰিন্সিপাল এজনে এতিয়াৰ হিচাপটো 2,885 টকা পাইছে আৰু এনেকুৱাও হৈছে যে জয়ৰাম দিহিঙীয়া ডিব্ৰুগড়ত 900 টকা পাইছে পুলিন দাস গহপুৰ 750 টকা পাইছে এমাউণ্টবোৰ মানে 750 টকা 900 টকা এনেকুৱা এমাউণ্ট পাইছে আৰু আমি যদি বিপিএলৰ কথালৈ 10,400 টকাৰ পৰা বিপিএলৰ কথাৰে চাওঁ দৰিদ্ৰ সীমাৰেখাৰ তলত আমি 27,000 টকা কম উপাৰ্জন কৰিলে আমি দৰিদ্ৰ সীমাৰেখাৰ তলত বুলি ধৰো সেইটো হিচাপত যোন 1,00,000 টকা মান্থলি চেলাৰি পোৱা ব্যক্তিজনৰ যোনটো মানে পেঞ্চন হ'ব সেইটো দৰিদ্ৰ সীমাৰেখাৰ তলৰো বহুত কম 12,000 লৈ গুচি গ'ল গতিকে যিখিনি মানুহে নিজৰ জীৱনটো গোটেই চৰকাৰী ব্যৱস্থাটোৰ প্ৰতি কাম কৰি উচৰ্গা কৰি দিব তেওঁলোকে দৰিদ্ৰ সীমাৰেখাৰ ভিতৰতো নপৰিব তেওঁলোকৰ যোনটো বেচিক নীড খাদ্যও পূৰ্ণ নহ'ব এতিয়া মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে 35ৰ পাছত আমি গম পাম যোনটো ষ্টেটমেণ্ট তেখেতে দিছে যে আলোচনাটো কৰিম আমি 35ৰ পাছতহে কৰাৰ আচলতে প্ৰয়োজনীয়তা থাকিব তেতিয়াহে গম পাম এতিয়া কথাটো হৈ গ'ল 35লৈ হিমন্ত বিশ্ব শৰ্মাদেৱ নাথাকিবও পাৰে
बारे बारे आलोचना बारे बारे अतीत भूल और दुख तो ठेली दिया कांग्रेस श्रीमंत विश्व शर्मादेव वित्तमंत्री आसे पैंतीस बस पास जो सरकार थको आज रेसपन्सिबल मानु तक नाथकिन सरकार कब यह सिद्धांत तो आम ला ना आगर दिन में ला सिद्धांत इतना के सलम गति के गसत कठाल उठत तल नौ खाते सेलबेल कि कठाल तो एक खाई दिले कठाल तो गली गल आम खाने नपाल एने फेक्टर प्रेक्टिकल कथा एम एल ए प्रसंग जीवन सकलो उचर्गा।